অধিকম সময়তে আৰু শ্ৰমিকৰ অভাৱ পূৰণৰ বাবে কাছৰৰ কৃষিভূমিত কম্বাইন হাৰ্ভেষ্টিং মেচিনৰ কাম আৰম্ভ কৰা হ'ল। এতিয়ালৈকে জিলাত 6খন মেচিনৰ ব্যৱহাৰ চলি আছে আৰু এই মেচিনলৈ উৎসাহ পৰিলক্ষিত হৈছে কৃষকসকলৰ মাজত। কাছৰৰ উধাৰবন্দৰ কৃষক উৎপাদক সমবায় সমিতি লিমিটেডৰ উদ্যোগত আৰু জিলা কৃষি বিভাগৰ সহযোগত খাজপুৰ জিপিৰ নয়াগ্ৰামৰ এখন কৃষিভূমিত কম্বাইন হাৰ্ভেষ্টিং মেচিনৰ কাম আৰম্ভ কৰা হৈছে, যিয়ে অতি কম সময়তে কেইটামান বিঘা মাটিত পকা শস্য চপাই একে সময়তে পকা ধান পৃথক কৰি তাৰ টেংকিত জমা কৰি ৰাখিব পাৰে। পকা শস্য চপোৱাৰ ক্ষেত্ৰত আৰু শ্ৰমিকৰ অভাৱ পূৰণৰ ক্ষেত্ৰত কম্বাইন হাৰ্ভেষ্টাৰে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে। এই পৰ্যন্ত জিলাখনত মুঠ 6টা মেচিন ব্যৱহাৰ কৰা হৈছে। বিভাগীয় সূত্ৰ জনাইছে যে কম্বাইন মেচিন ক্ৰয়ৰ বাবে 90% চৰকাৰী ৰাজসাহাৰ্য উপলব্ধ, গতিকে এই ছ'চাইটি আৰু সদস্যসকলে 22 লাখ টকাৰ মেচিন মাত্ৰ 2.5 লাখ টকাৰ বিনিময়ত এই মেচিনটো পাবলৈ সক্ষম হৈছে। কম্বাইন হাৰ্ভেষ্টিং মেচিন এখন আধুনিক কৃষি যন্ত্ৰ, যাৰ সহায়ত শস্য চপোৱাৰ লগতে শস্য পৰিষ্কাৰ কৰাটোও সহজে কৰিব পৰা যায়। কম্বাইন হাৰ্ভেষ্টাৰে ধান, সৰিয়হ, গেহু ইত্যাদি বহু শস্য এই যন্ত্ৰৰ দ্বাৰা সফলতাৰে চপাব পৰা যায়। এই মেচিনত স্থাপন কৰা ষ্টোন ট্ৰেপ ইউনিটে শিলগুটি আৰু মাটিৰ টুকুৰাবোৰ দানাবোৰৰ পৰা পৃথক কৰে। এই মেচিনটো ব্যৱহাৰ কৰিলে শ্ৰমৰ খৰচো কমি যায়, কম সময়তে শস্য চপাব পাৰি। এই যন্ত্ৰৰ দ্বাৰা চপোৱা শস্য বীজ উৎপাদনৰ বাবেও ব্যৱহাৰ কৰিব পাৰি। এই আধুনিক কৃষি যন্ত্ৰৰ সহায়ত পথাৰত থকা শস্যবোৰো চপাব পৰা যায়, পিছত গছৰ পৰা শস্য পৃথক কৰাটোও সহজ। তেখেতলোকক চৰকাৰে কৃষি বিভাগৰ তৰফৰ পৰা ট্ৰেক্টৰ, পাৱাৰ টিলাৰ, ৰেটোভেটৰ বিভিন্ন সময়ত তেওঁলোকক যোগান ধৰি আহিছে। অৰ্থাৎ ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানী এটা এনেকুৱা ধৰণৰ কোম্পানী যি উৎপাদিত সামগ্ৰীসমূহ তেওঁলোকে বজাৰত লৈ আহে। অৰ্থাৎ তেওঁলোকে যিসমূহ বজাৰত লৈ অহাৰ যিটো প্ৰৱণতা তাক সুদূৰ প্ৰসাৰী কৰিবলৈ চৰকাৰে এটা পদক্ষেপ লৈছে। এই পদক্ষেপত আপোনালোকে দেখা পাব যে আমাৰ চৰকাৰী যিবিলাক স্কীম আছে, অৰ্থাৎ কৃষি প্ৰধান আমাৰ অসম দেশ তথা ভাৰতবৰ্ষ, তাত চৰকাৰে বিভিন্ন সময়ত বিভিন্ন আঁচনিৰ জৰিয়তে তেওঁলোকক সুলভ মূল্যত এই আঁচনিসমূহৰ লাভালাভ কৃষকসকলক দিয়ে। আমি যদি PM সন্মান নিধিৰ কথা কওঁ, তেতিয়া দেখা পাওঁ যে আমি কৃষকসকলক এটা মাননি দিয়া যায়, যি মাননিৰ জৰিয়তে তেওঁলোকে সময় সাপেক্ষে তেওঁলোকে কৃষিত উৎপাদিত সামগ্ৰী সুদূৰ প্ৰসাৰী তেওঁলোকে লাভ পাব পাৰে। আৰু অনাগত যে শ্লোগান, কৃষকের আয় দ্বিগুণ করার লক্ষ্য নিয়ে এই কাজ শুরু হয়েছে। আর আপনারা দেখতে পাচ্ছেন 2014 পর একের পর এক সেই বিপ্লব, লাল বাহাদুর শাস্ত্রীর আমলের যে কথা লাল বাহাদুর শাস্ত্রী বলেছিলেন বাস্তব আর ইয়ের মধ্যে অনেক ফরক রয়ে গেছিল। আজকের দিনে সরকার সেগুলোকে সেই ইয়ে নিয়ে চিন্তা নিয়ে কাজ করছেন, যে কম্বাইন্ড হাজবেস্টার যে মেশিনটা আমরা পাচ্ছি কি আগে বাইর থেকে আনা হতো, এটা মেড ইন টোটালি ইন্ডিয়ান এবং এটা ম্যানুফ্যাকচার হবে এবং কম সময়ে ধানকে কেটে তারপরে এটার থেকে খের আরেকদিকে বেরিয়ে যাবে আর এত সময় কম সময়ের মধ্যে করবে এবং কম খরচে সেটা সম্ভব হবে।